দিব কাটি পেলাই তারপর এই এনেকে ইয়াত এনেকে বনাব বস্তুটো আমি দেখিবলে বাঞ্ছা করা নাই, এই উপমহলাই দেখো, আমার দরকার নাই। আমি এই নিউজ কেস গতিকে সেই নাৱত গাধা ঘাটন দি পেলাই বগাই বগাই গৈ শিমলুগুৰি পাওঁগৈ, তাত শিমলুগুৰি ঘাটত আকৌ তুলি যাওঁগৈ, তুলি পেলাই বেচোঁগৈ। এতিয়া সেইটো দিন নাই আৰু, টাটা আহিলে, কিবা কিবি মালনীয়া গাড়ী আহিলে, তাত বহুদিন প্ৰেক্টিকেলি কৰা নাই নহয়, বৰ ভাল হোৱা নাই আৰু। এইখন এইখনতে চাকি এইটোকে খচিব মাটি লগত বালি দিয়ে ন লগত বালি মাটি পিটিকিবলৈ বেয়া পায় কিবা কিমান দূৰ এতিয়া আমাৰ অন্তত এই শিল্পটো উত্তৰপুত্ৰ হিচাপে মোৰ এটা গেজুৱেট ল'ৰাই বাহিৰৰ পৰা মাল আনিছে মোৰ ঘৰ ইয়াৰ পৰা আধা কিলোমিটাৰ আৰু কিমান পাম কেইজন ল'ৰা মোৰ ল'ৰা দুটা ছোৱালী এজনী এটা চাকৰি অকণমান কৰে এটাই নকৰে সেই নকৰাটোৱেই গ্ৰেজুৱেশ্যন ল'লে লৈ পেলাই এতিয়া এটাক চাকৰি যেন মচিব লাগিব
পানী আহিলে বুলি কৈছে নহয় পানী দেখিম দিছে নহয় পানী হ'ব বুজো কাইলৈ আহ পাই গ'ল এইবিলাক ওলাই গ'ল হ'ব পানী আনিবি লৈ মেচিনটো বাহাদুৰ হৈছে হাতত অকণমান।